গতিকে এই ভাবুন আজাদ কৰাৰ ব্যতিক্ৰম নহয়। ইয়াৰে যিবিলাক সমস্যা আছে, সমস্যাবিলাক সমাধান কৰাৰ কাৰণে, দুৰ্নীতি সমাজৰ পৰা আঁতৰ কৰাৰ কাৰণে, কংগ্ৰেছবিলাক আঁতৰ কৰাৰ কাৰণে, যিবিলাক যিবিলাক সমস্যা আছে সমস্যাবিলাক আঁতৰ কৰাৰ কাৰণে এই আজাদ কৰাখন গঠন কৰা হৈছে আৰু ইয়াৰ স্বৰ্ণ বছৰ অতিক্ৰম কৰিছে। গতিকে সেইসমূহৰ পৰা ক'ব পাৰি আজি ইমান বছৰ ধৰি এই বামুণ্ডৰ আজাদ ক্লাবখনে এই অঞ্চলৰ সেৱা কৰি আছে। গতিকে মই আশা কৰোঁ যে আৰু এই যিখন যিবোৰ কাম আমাৰ বামুণ্ডৰ আজাদ ক্লাবৰ পৰাই হৈছে আৰু মই আশা কৰিম আৰু বহুত কাম হওক, মই আশা কৰোঁ। গতিকে আমাৰ বিশেষকৈ মই আজাদ ক্লাবক মই নিৰ্দেশ কৰিব বিচাৰিম যে যিহেতু আমাৰ জাতি আমাৰ জাতি শিক্ষাৰ ক্ষেত্ৰত বহুত পিছপৰা, গতিকে জাতি এটা যেতিয়ালৈকে আমি উপযুক্ত শিক্ষাৰে শিক্ষিত নহওঁ তেতিয়ালৈকে আমাৰ জাতি কেতিয়াও আগবাঢ়ি যাব নোৱাৰে। গতিকে মই আশা কৰিম যে আমাৰ শিক্ষাৰ সজাগতা সমগ্ৰ কথা দুৰ্নীতি কেনেকৈ আমি আঁতৰ কৰিব পাৰোঁ, আমাৰ সমাজত যিবিলাক ভিত্তি জুৰি যাওঁ। মই যোৱা 22 তাৰিখত আলাপতি চৰলৈকে গৈছিলোঁ, আলাপতিৰ খাটিয়ামাৰীৰ চৰলৈকে গৈছিলোঁ। এতিয়াও আজি মানে 20 শতিকাৰ শেষৰ ভাগত আজিৰ দিনত ভাৰত স্বাধীনৰ 70 বছৰৰ পিছতো আলাপতিৰ নিচিনা ঠাইত ডাইৰেক্টলি ৰোড কানেক্টিভিটি নাই, আলুপতিৰ নিচিনা ঠাইত ডাইৰেক্টলি ইলেক্ট্ৰিচিটি নাই, সেনেকুৱাকৈ ধৰণৰ আলুপতি, ভাতনাবতী, খাটিয়াবাৰী, ধৰ্মপুৰ, কদমতলা, উজিৰৰ চৰ এইবিলাক অঞ্চল যদি কম্পেৰিজন কৰে বামুণডোংৰা, মন্দিয়া, আগমন্দিয়া এই অঞ্চলবিলাক।